গুৱাহাটীর পতিত ভূমিত বাস করা লোকলৈ শীঘ্রে ভূমির পত্তা উচ্ছেদ চলিব জলাশয় বনাঞ্চলত বসবাস করা লোকর বৃহৎ বনিয়ার বিশাল অট্টালিকাত চলিব সরকারের বুলডোজার। গুৱাহাটী উন্নয়ন দপ্তরের দায়িত্ব লৈ এই ঘোষণা মন্ত্রী সিদ্ধার্থ ভট্টাচার্যর। যদি সেটো ফরেস্ট ল্যান্ড নহয় সেটো পত্তা পাব। নবনিযুক্ত মন্ত্রীগৰাকীৰ প্ৰশ্ন, 1990 চনৰ পৰা পতিত ভূমিত বাস কৰি থকা সকলক 2009 চনত হোৱা এখন আইনৰ বাবে কেনেদৰে উচ্ছেদ কৰা হ'ব? জন মানুহে 1990 চনৰ পৰা বসবাস কৰি আছে, এতিয়া আমি 2009 চনত আমি জোনিং এৰিয়াটো আনিছোঁ। এতিয়া 1990 চনতে বাস কৰা মানুহজনক আজি আমি কেনেকৈ ক'ম যে আপোনাৰ এতিয়া এইটো গ্ৰীণ এৰিয়া হ'ল গতিকে আপোনাক উচ্ছেদ কৰিম? গতিকে কারো অসুবিধা নোহাকৈ সরকারি পতিত ভূমিত দীর্ঘদিনে বসবাস করা লোকসকলক শীঘ্রে ভূমির পত্তা প্রদান করিব সরকারে। পতিত মাটিত আমার রেভিনিউ আইন মতে আমি তাত মানুহক অ্যালটমেন্ট দিব পাৰো, আৰু এই নিয়মটো গোটেই অসমতে ইমান বছর ধরে পেলাই চলি আহিছে। অকল গুৱাহাটীত বুলি আমি সেইটো বেলেগ এটা স্ট্যান্ড কেনেকৈ লম? যদি সেইটো ফরেস্ট ল্যান্ড নহয় সেইটো পত্তা পাব। ইয়াৰ বিপৰীতে গুৱাহাটীত ব্যাপক হাৰত হোৱা জলাশয় আৰু বনাঞ্চল বেদখলৰ উচ্ছেদ কৰাৰ অংগীকাৰ মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ। মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ স্পষ্ট মত, ধন বল বাহুবলেৰে চৰকাৰী ভূমি বেদখল কৰা সহ্য কৰা নহ'ব, শীঘ্ৰে উচ্ছেদ চলোৱা হ'ব শিলসাকু বিলত। কিছুমান ঠাই আছে যিবোৰ চৰকাৰী এৰিয়া, মানুহে গাৰ জোৰেৰে বহি গৈছে, মানুহে দোকান খুলিছে, ডাঙৰ ডাঙৰ বিল্ডিং বনাইছে, সেইবোৰ আপুনি কেনেকৈ এৰি দিব? শিলসাকুৰ ওপৰত, শিলসাকুত গাৰ জোৰেৰে কোনোবা বনাইছে, কোনোবা শক্তিশালী ব্যক্তি হ'ব পাৰে, কোনোবা বহুত ইনফ্লুয়েঞ্চিয়েল মানুহ হ'ব পাৰে, দেট ডাজেন্ট মেটাৰ। ইফালে শিলসাকু বিলৰ ব্যাপক বেদখলৰ কথা স্বীকাৰ কৰি মন্ত্ৰী ভট্টাচাৰ্যই ক'লে, জলাশয়ত যদি কৰ্তৃপক্ষই নিৰ্মাণৰ অনুমতি দিছিল সেয়াও বৈধ, এনে অনুমতি দিয়াসকলৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা। ৱেটলেণ্ডত তেনেকুৱা ধৰণৰ এলটমেণ্ট যদিও হৈছে, ডেটছ ইললিগেল। আৰু তাত কোনে কি ঘৰ বনাইছে, কোনে কোন ডাঙৰ মানুহৰ মুখ চাই পেলাই মই কিন্তু কোনো হেৰি নলওঁ। নিশ্চয়কৈ মন্ত্ৰীৰ দায়িত্ব লৈ সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৰা ঘোষণাই আশাৰ সঞ্চাৰ ঘটাইছে গুৱাহাটীবাসীৰ মনত, কিন্তু পূৰ্বৰ মন্ত্ৰীসকলেও দায়িত্ব লৈ কৰিছিল এনেধৰণৰ বহু ঘোষণা, কিন্তু কাৰ্যক্ষেত্ৰত তেনে ঘোষণাসমূহ ঘোষণা হৈ থাকিল। এতিয়া মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৰা ঘোষণাসমূহ কেতিয়ালৈ কাৰ্যকৰী হয় তাৰ ওপৰতে দৃষ্টি নিবদ্ধ থাকিব সকলোৰে। কেমেৰা পাৰ্চন নিত্য ডেকাৰ সৈতে হীৰকজ্যোতি মালাকাৰ, নিউজ 18, অসম, নৰ্থ ইষ্ট।